আজি আৰম্ভণিতে আপোনালোকক সুধিছোঁ ফেচবুকত চাই আছে নে ইউটিউবত চাই আছে প্লিজ কমেণ্ট কৰিব দেই। এইফালে শেৱালি ফুল, জলকীয়া নহৰু পিঁয়াজ পিঠাগুড়ি এটা খুন্দি লৈছোঁ আৰু কেনেধৰণে বনাম এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে চাই গৈ থাকক। ৰাতিপুৱাই মনটো বহুত ভাল লাগিছে। আজি এজন অন্ধ মানুহক ধুনীয়াকৈ চাহ মিঠাই খুৱাইছোঁ। আমি মানে ভাতৰ ব্যৱস্থা কৰিছিলোঁ, তেখেতে কৈছে ৰাতিপুৱাই ভাত নাখাওঁ, চাহ মিঠাই ধুনীয়াকৈ এটা খাওঁ, বেলেগ এখন হোটেলত ভাত খালে বোলে, সেয়েহে চাহ দিছোঁ। প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ, স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি যিহেতু সাপ্তাহিক বজাৰ বহে শনিবাৰ, সেয়েহে ৰাতিপুৱাই ওলাই আহিছোঁ। এতিয়া 5টা বাজিছেহে। 5টা বজাৰ লগে লগে আমাৰ দোকানৰ পৰিৱেশটো অকণমান দেখুৱাইছোঁ। এইয়া কেছ কাউণ্টাৰত মই ভাইটিক বহিবলৈ দিছোঁ। মই ওলাই আহিয়ে বোলো মই ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বৰষুণ দি আছে, চব 5টা বজাৰ পৰিৱেশ চাওকচোন, আৰু মানুহ যথেষ্ট আছে। ইয়াত ক'বলৈ মানে কি ক'ম আৰু ভাষা নাই, বহুত মানুহ। আমাৰ ইয়াত বৰ সোনকালে বজাৰখন আৰম্ভ হয়। যিয়ে নহওক এইফালে আমাৰ পৰঠা কিবাকিবি ধেৰ বনাই আছে। আমাৰ হোটেলৰ কাষতে আকৌ গেৰেজখন আছে। মই ভিডিঅ'বিলাকত দেখুৱাই থাকোঁ, আপোনালোকে দেখেই বাৰু। যিয়ে নহওক আৰম্ভটো কৰি দিছোঁ। আনফালে বেক কেমেৰা কৰি অকণমান দেখুৱাইছোঁ। ফ্ৰণ্ট কেমেৰাটো অকণমান কিবা মানে বগা টাইপৰ হৈ যায়, কিন্তু বেক কেমেৰাটো বহুত ধুনীয়া হৈ আছে। যিয়ে নহওক গোটেই দিনটো অলপ কেমেৰাত বন্দী কৰি আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, কিন্তু ৰেচিপি আজি কি শ্বেয়াৰ কৰিব পাৰোঁ এতিয়ালৈকে মই বুজি পোৱা নাই, কাৰণ মই আজি কেছ কাউণ্টাৰত বহিব লাগিব। সেয়েহে চব বৰষুণ দি আছে, বতৰটো একদম চফা। পাকঘৰত চব ব্যস্ত হৈ আছে, ধাইত ধুই কিবাকিবি বনাই আছে। এইফালে চাটনি বনাই আছে। পিঁয়াজ কাটিছা বৰুদা? ঢেকীয়া এইবিলাক মৰহি গৈছেগৈ। কিমান খাবা, কিমান খোৱাবা ৰাইজক? এইটো মোবাইল বন্ধ কৰ। আলু, পানীলাও, বুট দালি। এইফালে মানে মাংস ভাজি আছে, অলপ পাছত অলপ গৰম পানী মিশ্ৰণ কৰিব। ইয়াত আছে 2 কিলো গাহৰি মাংস, আলু আছে 1 কিলো, এনেধৰণে ভাজি আছে। আনফালে বেঙেনা ফ্ৰাই কৰিবলৈ লৈছে, এয়া কাটি কুটি নিমখ হালধি সানি লৈছে। এইফালে তেল গৰম হৈ আছে। এইফালে আকৌ দাংবডি অলপ কাটি থৈছে। এয়া মানে আজি কিনো বনাব লৈছে অকণমান দেখুৱাইছোঁ আৰু। এইবোৰ খাবলৈ বৰ ভাল, তৰা গজালি। এয়া আকৌ কচু লতি, কচু এমুঠি। আগফালেও কচু আছে লৈ আহিব লাগিছিলে। কচু আছে, শেৱালি ফুল আছে। ইমান চব্জি, সেইটো চব্জি থোৱা ঘৰে কৰি পেলালোঁ আৰু। এইফালে খাজা উতলি আছে দেই, বককে। মাংসত গৰম পানী যোগ কৰি দিলে। এয়া এতিয়া অলপ সময় উতলিবলৈ দিব। বাকী দেখুৱাই আছোঁ আৰু কি বনাইছে। দুপৰীয়া ভাতকেইটা খাই লওঁ, তাৰপিছতে শেৱালি ফুলটো পিঠাগুড়িৰ লগত কেনেকৈ বনাই দেখুৱাই আছোঁ। ভাত খাবলৈ লৈছোঁ। ছাগলী মাংস অকণমান, গাজৰ চাটনি, আঙুৰ কেইটামান, কচু শাক, এইফালে ৰঙালাও, জলকীয়া কেইটামানো লৈ লৈছোঁ। গোটেইখিনি নাখাওঁ বাৰু, হোটেলতে সকলো বস্তু এনেধৰণে থাকেই আৰু। কচু শাক আৰু লগতে ভেকুৰী দি বনাইছিলোঁ, কালি বনোৱা। অকণমান মই লুকুৱাই থৈছিলোঁ মানে, গম পায়নে? ইমানেই টেষ্টি হৈছিলে, কি ক'ম আৰু। আপোনালোকে তেনেধৰণে খায় নে নাখায় নাজানো। ৰঙালাও কোমোৰা একেলগে বনোৱা, এইবিলাক কিন্তু মই বনোৱা নাই আজি। মানে সকলোখিনি আমাৰ কাৰিকৰে বনাইছে, কাৰণ আজি সাপ্তাহিক বজাৰ দিনা মই কেছ কাউণ্টাৰত থাকিব লাগে। কিন্তু ভাতকেইটা খাই ভাবি আছোঁ
যদিহে অলপ মানে সুৰুঙা পাওঁ ধুনীয়াকৈ পিঠাগুড়ি আৰু এইফালে শেৱালি ফুল বনাবলৈ মানে আৰম্ভ কৰিছোঁ। আপোনালোকে চাই থাকক। প্ৰথমতে কেৰাহী পাতি দিলোঁ, তেল অকণমান গৰম কৰি লৈছোঁ। আগতে মই এনেধৰণে বনোৱা নাই, শেৱালি ফুল পিঠাগুড়ি এনে পকৰি টাইপত বনাইছিলোঁ, কিন্তু আজি পকৰি টাইপত নবনাওঁ, অকণমান বেলেগকৈ বনাম। কেনেকৈনো বনাম আপোনালোকে চাই থাকক, মই বনাই আছোঁ। আৰু যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব, আৰু যিসকলে জানে ইয়াতে মোৰ কিবা যদি ভুল হৈছে কমেণ্ট কৰি যদি মোক কৈ দিয়ে বহুত ভাল লাগিব দিয়কচোন। কিবা নজনা কথা এটা শিকিবলৈ পালে ভালেই লাগে নহয়নে? পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে শেৱালি ফুলখিনি দি দিলোঁ। এয়া চাওক, শেৱালি ফুল কিন্তু পাতত দি খাবলৈও বহুত ভাল লাগে। বেছিভাগ মই পাতত দিয়ে খাওঁ, কিন্তু পিঠাগুড়ি দি কেনেধৰণে বনোৱা হয় এগৰাকীয়ে মানে মোক কমেণ্ট কৰিছিলে, সেয়েহে মই আকৌ পিঠাগুড়ি দি এনেধৰণে বনাওঁ। এয়া দেখুৱাই দিছোঁ। পিঠাগুড়িখিনি মই মানে মিক্সিতে মিহি কৰি লৈছোঁ, আৰু মিক্সিত মিহি কৰি ল'লে অকণমান লাগি ধৰাৰ লেখীয়া লাগে। মানে কিয় লাগি ধৰাৰ লেখীয়া লাগে, এইখিনি মানে জহা চাউলখিনি অকণমান ধৰক মানে লাগি ধৰাৰ লেখীয়া লাগে, আৰু যিয়ে নহওক এয়া চাওক। এতিয়া মই ধুনীয়াকৈ ভাজি আছোঁ। তাৰপাছতে ইয়াত কি মিশ্ৰণ কৰিম সেয়াও দেখুৱাইছোঁ। জহা চাউল মানে আপোনাৰ খুন্দু চাউল আছিলে, জহা খুন্দু চাউল কেইটামান আছিলে, অকণমান মিক্সিতে মানে মিহি কৰি ল'লোঁ। তাৰপিছত এনেধৰণে বনাইছোঁ। লগত এতিয়া আদা নহৰু জলকীয়া অকণমানো দি দিছোঁ। আৰু মই আদা নহৰু জলকীয়া দিলে বৰ ভাল পাওঁ যিকোনো ৰেচিপিত, সেয়েহে দি দিছোঁ। লগতে এতিয়া ধুনীয়াকৈ ভাজি আছোঁ। আপোনালোকে চাই থাকক শেষলৈকে, আৰু কেনেকুৱা হৈছে জনাব আৰু দেই। খাবলৈ বহুত টেষ্টি। মই মানে এতিয়া ভইচ অভাৰ কৰিছোঁ, খাই বৈহে মই একদম মানে আপোনালোকলৈ আগবঢ়াইছোঁ। যিকোনো ৰেচিপি মই খাই বৈ মানে কেনেকুৱা হয় কি কথা সকলোখিনি নিজে জানি লওঁ, তাৰপিছতহে আগবঢ়াওঁ। যেই নহওক হালধি নিমখ সোৱাদ অনুসৰি দিছোঁ, আদা নহৰু জলকীয়া দিছোঁ, বাকী পিঠাগুড়ি আৰু শেৱালি ফুল। এনেধৰণে বনাই কেতিয়াবা আপোনালোকেও খাবচোন, সঁচাকৈ কৈছোঁ বহুত টেষ্টি হয়। নিমখ আৰু হালধি সোৱাদ অনুসৰি দি দিব। লগতে আজি সাপ্তাহিক বজাৰ আছিলে, সেয়া প্ৰথমতে কৈছোঁৱেই, আৰু সেয়েহে মই মানে বেলেগ একো ৰেচিপি আপোনালোকলৈ শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। এই যে পিঠাগুড়ি অকণমান লাগি আছিলে, তাতে অকণমান পানী দি পেলাই এনেকৈ দি দিলোঁ। চাওকচোন, এইটো মানে অকণমান শুকুৱাই দিম, আৰু একেবাৰে এনেকৈ থৈ নিদিওঁ। অকণমান পানীটো শুকাই গ'লে ভাল লাগিব। এয়া প্ৰায় শুকাই গ'ল। এতিয়া লাহেকৈ এটা পাত্ৰত মানে মই ইয়াৰ পৰা উলিয়াই দিম। চাওক আপোনালোকে দেখিবলৈ কেনেকুৱা লাগিছে, খাবলৈতো মই ক'লোৱে যে বহুত টেষ্টি হৈছিলে। এটা পাত্ৰত উলিয়াই এয়া আপোনালোকক দেখুৱাইছোঁ। শেৱালি ফুল আৰু খুন্দু চাউল মানে দেই, এইখিনি খুন্দু চাউলে হয়। অকণমান মিক্সিত মই মিহি কৰি লৈছোঁ বাৰু। শেৱালি ফুল খুন্দু চাউল এনেধৰণে বনালোঁ, লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। যদিহে আজি ব্লগটো চাই আপোনালোকে ভাল পালে প্লিজ জনাবলৈ নাপাহৰিব। লগতে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি কোনোবাই ফেচবুকত চাই আছে চেনেলটি ফ'ল' কৰি থ'ব। যদিহে চাই আছে ইউটিউবত প্লিজ ছাবস্ক্ৰাইব কৰিব। বাই বাই।